নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ কেন্দ্ৰীয় বিদ্যালয়ত খালী হোৱা 13,000তকৈও ওপৰৰ পদৰ সম্পৰ্কত। যিবোৰ পদ টিচিং এণ্ড নন টিচিঙৰ হয়, যিবোৰ পদৰ বাবে মেট্ৰিক পাছৰ পৰা PG কমপ্লিট কৰা সকলেও আবেদন কৰিব পাৰিব। গতিকে পদসমূহ কি কি, কোনে কোনে আবেদন কৰিব পাৰিব, কি কি যোগ্যতা লাগিব, সেই সম্পৰ্কে আপোনালোকে সবিশেষ চাই লওক। যিহেতু KVSৰ পৰা ওলোৱা এইটো এটা বহুত ডাঙৰ ৰিক্ৰুইটমেণ্ট হয়। ইয়াত যিহেতু 13,000 নিবনুৱাক সংস্থাপন দিয়া হ'ব। এতিয়া প্ৰথমতে চাওক, ডিপাৰ্টমেণ্ট হ'ল কেন্দ্ৰীয় বিদ্যালয় সংগঠন অৰ্থাৎ KVS। নেম অফ এক্সাম হ'ল টিচিং এণ্ড নন টিচিং। নাম্বাৰ অফ ভেকেঞ্চি হ'ল 13,404টা পদ। নেক্সট আহিলে চেলাৰী, পোষ্ট ৱাইজ চেলাৰী হ'ব। জব লোকেশ্যন অল অভাৰ ইণ্ডিয়া। এপ্লাই মোড অনলাইন হ'ব আৰু এপ্লাই লাষ্ট ডেট হ'ব 26/12/2022। অফিচিয়েল ৱেবছাইট চাওক theratefkvssangathan.gov.in। ইম্পৰ্টেণ্ট ডেটখিনি চাই লওক। 5/12/2022 পৰা অনলাইন ষ্টাৰ্ট হ'ব, অৰ্থাৎ অনলাইন এতিয়ালৈকে ষ্টাৰ্ট হোৱা নাই আৰু লাষ্ট ডেট হ'ব 26/12/2022। এজ লিমিট হ'ল PGT টিচাৰৰ বাবে মেক্সিমাম 40 years, PGT লাইব্ৰেৰিয়ানৰ বাবে 35 years, PRTৰ বাবে হ'ব লাগিব 30 yearsৰ ভিতৰত। এজ ৰিলেক্সেশ্যন থাকিব, গভ ৰুল অনুসৰি এজ ৰিলেক্সেশ্যন থাকিব। এপ্লিকেশ্যন ফিজ চাওক, আনৰিজাৰ্ভ OBC EWSৰ বাবে 1,000 আৰু SC ST PWDৰ বাবে নীল। পে'মেণ্ট মোড হ'ব অনলাইন। KVS Recruitment 2022 ভেকেঞ্চি ডিটেইলছখিনি আপোনালোকে চাই লওক, ক'ত ক'ত কিমান পোষ্ট লাগিব আৰু কি কি কোৱালিফিকেশ্যন লাগিব। এছিষ্টেণ্ট কমিশ্যনাৰ খালী পদৰ সংখ্যা 52টা আৰু কোৱালিফিকেশ্যন হ'ল PG পোষ্ট গ্ৰেজুৱেট প্লাছ BEd প্লাছ ৰেলিভেণ্ট এক্সপিৰিয়েঞ্চ। নেক্সট প্ৰিন্সিপালৰ পোষ্ট ওলাইছে 239টা আৰু এডুকেশ্যন কোৱালিফিকেশ্যন হ'ল PG প্লাছ BEd প্লাছ ৰেলিভেণ্ট এক্সপিৰিয়েঞ্চ। ভাইচ প্ৰিন্সিপালৰ পোষ্ট ওলাইছে 203টা, এডুকেশ্যন কোৱালিফিকেশ্যন হ'ল PG প্লাছ BEd প্লাছ ৰেলিভেণ্ট এক্সপিৰিয়েঞ্চ। পোষ্ট গ্ৰেজুৱেট টিচাৰ PGTৰ বাবে পোষ্ট খালী আছে 1,409টা আৰু PG ইন ৰিলেটেড ছাবজেক্ট প্লাছ BEd থাকিব লাগিব। নেক্সট আহিলে ট্ৰেইন গ্ৰেজুৱেট টিচাৰ TGTৰ বাবে পোষ্ট আছে, TGTৰ পোষ্ট খালী আছে 3,176টা, গ্ৰেজুৱেট এণ্ড BEd প্লাছ CTET মানে চেণ্ট্ৰেল টেট পাছ কৰা হ'ব লাগিব ট্ৰেইন গ্ৰেজুৱেটখিনিয়ে। নেক্সট আহিলে প্ৰাইমেৰী টিচাৰ PRTৰ বাবে খালী পোষ্ট সকলোতকৈ বেছি আছে 6,414টা আৰু 12 পাছ হ'লে এইবিলাকৰ বাবে আবেদন কৰিব পাৰিব। লগত কিন্তু DEd লাগিব, নহ'লে JBT লাগিব, নহ'লে BEd লাগিব, নহ'লে প্লাছ CTET লাগিব। নেক্সট আহিলে PRT মিউজিকৰ পোষ্ট খালী আছে 303টা, 12 পাছ হ'ব লাগিব প্লাছ BEd মিউজিক। নেক্সট আহিলে লাইব্ৰেৰিয়ানৰ খালী পদৰ সংখ্যা 355টা, ডিগ্ৰী থাকিব লাগিব, লগত ডিপ্ল'মা ইন লাইব্ৰেৰী ছায়েন্স। ফাইনেন্স অফিচাৰৰ 6টা পদ খালী আছে, BCom MCom CA MBA, যিকোনো এটা এডুকেশ্যন কোৱালিফিকেশ্যন থাকিলে এপ্লাই কৰিব পাৰিব। নেক্সট আহিলে এছিষ্টেণ্ট ইঞ্জিনিয়াৰ চিভিলৰ, ইয়াত 2টা পদ খালী আছে, BTech ইন চিভিল ইঞ্জিনিয়াৰ। নেক্সট আহিলে এছিষ্টেণ্ট ছেকশ্যন অফিচাৰ ASO, ইয়াৰ ASO পদ খালী আছে 156টা, গ্ৰেজুৱেট হ'লে এই পদবিলাকৰ বাবে আবেদন কৰিব পাৰিব। নেক্সট আহিলে ছিনিয়ৰ ছেক্ৰেটেৰিয়েট এছিষ্টেণ্ট UDCৰ পদ খালী আছে 322টা আৰু গ্ৰেজুৱেট হ'লে এপ্লাই কৰিব পাৰিব। নেক্সট আহিলে জুনিয়ৰ ছেক্ৰেটেৰিয়েট এছিষ্টেণ্ট মানে LDCৰ 702টা পদ খালী আছে। ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন লাগে 12 পাছ প্লাছ টাইপিং। নেক্সট আছে হিন্দী ট্ৰেন্সলেটৰ পদ খালী আছে 11টা, PG ইন হিন্দী বা ইংলিছ। নেক্সট আহিলে ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2, ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2ৰ 54টা পদ খালী আছে, 12 পাছ প্লাছ ষ্টেনোগ্ৰাফাৰ ডিপ্ল'মা থাকিলে এপ্লাই কৰিব পাৰিব। এতিয়া KVC ৰিক্ৰুইটমেণ্ট 2022 কেটেগৰী ৱাইজ ভেকেঞ্চি চাওক। TGT ট্ৰেইন গ্ৰেজুৱেট টিচাৰৰ 3,176টা পোষ্ট যিহেতু খালী আছে। জেনেৰেলৰ বাবে ছাবজেক্ট ৱাইজ আপোনালোকে চাওক, হিন্দী জেনেৰেলৰ 155, OBC 101, EWSৰ 37, SC 56, ST 28, টোটেল 377। ইংলিছৰ আছে 163 জেনেৰেলৰ, OBC 108, EWSৰ 40, SC 60, ST 30 আৰু টোটেল 401। সংস্কৃতৰ তেনেকৈ খালী আছে, আপোনালোকে এইখিনি ডিটেইলছত চাই ল'ব। যিহেতু ছ'চিয়েল ষ্টাডিজৰ আছে 164 জেনেৰেলৰ আৰু এইখিনি আছে টোটেল আছে 398
তাৰপিছতে মেথমেটিক্সৰ 175 খালী আছে জেনেৰেলৰ বাবে, আৰু টোটেল আছে 426, সেইখিনি আপোনালোকে চাই ল'ব। ছায়েন্সত আছে তেনেকৈ 304 টোটেল। ফিজিকেল এণ্ড হেল্থত খালী আছে 435, আৰ্ট এডুকেশ্যনত খালী আছে 251, ৱেলফেয়াৰ ছেকশ্যনত খালী আছে 339। নেক্সট আহিলে PGT, পোষ্ট গ্ৰেজুৱেট টিচাৰৰ পদ কিমান খালী আছে আপোনালোকে চাই লওক। ছাবজেক্ট হিন্দীত আছে 172, জেনেৰেলত 72টা আছে, ইংলিছত আছে 158, ফিজিক্সত 135, কেমেষ্ট্ৰিত 167, মেথছত 184, বায়'লজিত 151, হিষ্ট্ৰীত 63, জিঅ'গ্ৰাফীত 70, ইকনমিক্সত 97, কমাৰ্চত 66, কম্পিউটাৰ ছায়েন্সত আছে 142, বায়'টেকত আছে 4। ফৰ আদাৰ পোষ্ট আপোনালোকে চাওক, প্ৰাইমেৰী টিচাৰৰ পোষ্ট খালী আছে আনৰিজাৰ্ভৰ 2599, OBCৰ বাবে 1731, EWSৰ বাবে 641, SCৰ বাবে 962, STৰ বাবে 481। অল টোটেল প্ৰাইমেৰী টিচাৰৰ পদ খালী আছে 6414, আৰু ট্ৰেইনড গ্ৰেজুৱেট টিচাৰৰ পদ খালী আছে তেনেকৈ 3176, ইয়াত আনৰিজাৰ্ভৰ বাবে 1305, OBCৰ বাবে 854, EWSৰ বাবে 313, SCৰ বাবে 471, STৰ বাবে 233। নেক্সট চাওক, পোষ্ট গ্ৰেজুৱেট টিচাৰৰ পদ খালী আছে 1409টা। নেক্সট এছিষ্টেণ্ট কমিশ্যনাৰৰ 52টা পদ খালী আছে, প্ৰিন্সিপালৰ 289, আৰু ইয়াতে আপোনালোকে চাই ল'ব কেনেকৈ আনৰিজাৰ্ভত কিমান আছে, তাৰপিছতে OBC বা এইখিনি কিমান আছে। ভাইচ প্ৰিন্সিপালৰ 203 ইতিমধ্যে কোৱা হৈছে, লাইব্ৰেৰিয়ানৰ এইখিনি, প্ৰাইমেৰী টিচাৰৰ, মিউজিক টিচাৰৰ। সবিশেষ তথ্যখিনি যদি আপোনালোকে চাব বিচাৰে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাব পাৰিব। KVS ৰিক্ৰুইটমেণ্টৰ চিলেকশ্যন প্ৰচেছ চাওক। চিলেকশ্যন প্ৰচেছত ৰিটন এক্সাম হ'ব, স্কিল টেষ্ট হ'ব, ইফ ৰিকুৱাৰ্ড ফৰ দ্য পোষ্ট অনুযায়ী স্কিল টেষ্ট হ'ব, ইণ্টাৰভিউ হ'ব, ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব, আৰু মেডিকেল এক্সামিনেশ্যন হ'ব। ইয়াত KVS PGT ৰিক্ৰুইটমেণ্ট 2022 চিলেকশ্যন প্ৰচেছ পাৰ্ট 1ত জেনেৰেল ইংলিছ 10 মাৰ্কছ থাকিব, জেনেৰেল হিন্দী 10 মাৰ্কছ। পাৰ্ট 2ত GK কাৰেণ্ট এফেয়াৰ্ছ, ৰিজনিং 10 মাৰ্কছ, কম্পিউটাৰ এণ্ড পেডাগগী এণ্ড কনচাৰ্ণ ছাবজেক্ট 80 মাৰ্কছ। অৰ্থাৎ GK, ৰিজনিং, কম্পিউটাৰ, পেডাগগী এইবিলাকত GK, ৰিজনিং, কম্পিউটাৰ 10 মাৰ্কছকৈ থাকিব, আৰু পেডাগগীত থাকিব 20 মাৰ্কছ। কনচাৰ্ণ ছাবজেক্ট 80 মাৰ্কছ থাকিব। KVS TGT ৰিক্ৰুইটমেণ্টৰ চিলেকশ্যন প্ৰচেছ চাওক। পাৰ্ট 1ত জেনেৰেল ইংলিছ 10 মাৰ্কছ, পাৰ্ট 2ত GK কাৰেণ্ট এফেয়াৰ্ছ 10 মাৰ্কছ, ৰিজনিং 10 মাৰ্কছ, কম্পিউটাৰ 10 মাৰ্কছ, পেডাগগী 20 মাৰ্কছ, আৰু কনচাৰ্ণ ছাবজেক্ট 80 মাৰ্কছ। KVS TGT ৰিক্ৰুইটমেণ্ট চিলেকশ্যন প্ৰচেছত চাওক। পাৰ্ট 1ত জেনেৰেল ইংলিছ 10 মাৰ্কছ, জেনেৰেল হিন্দী 10 মাৰ্কছ। এই জেনেৰেল ইংলিছ, জেনেৰেল হিন্দী সকলো পৰীক্ষাতে ইয়াত 10 মাৰ্কছ থাকেই। পাৰ্ট 2ত GK কাৰেণ্ট এফেয়াৰ্ছ 40 মাৰ্কছৰ আহিব, ৰিজনিং 40 মাৰ্কছ, আৰু কম্পিউটাৰ আহিব 10 মাৰ্কছ, পেডাগগী 40 মাৰ্কছ। KVS PRT ৰিক্ৰুইটমেণ্টত পাৰ্ট 1ত জেনেৰেল ইংলিছ, জেনেৰেল হিন্দী 10 মাৰ্কছকৈ থাকিব। নেক্সট আহিব GK কাৰেণ্ট এফেয়াৰ্ছ 10 মাৰ্কছ, ৰিজনিং, কম্পিউটাৰ এই গোটেইকেইটাতে 10 মাৰ্কছকৈ থাকিব, পেডাগগীত 20 মাৰ্কছ, আৰু কনচাৰ্ণ ছাবজেক্টত 80 মাৰ্কছ। এতিয়া আপোনালোকে কেনেকৈ এপ্লাই কৰিব? আপোনালোকে প্ৰথমতে অফিচিয়েল ৱেবছাইটত যাব, ৱেবছাইটত গৈ লিংকত গৈ আপোনালোকে তাত KVC টিচিং এণ্ড নন টিচিং 2020 ভেকেঞ্চি লিংক ওলাই থাকিব। তাতে আপোনালোকে যদি টিচিঙত কৰে তেতিয়া টিচিঙত কৰিব পাৰিব, নন টিচিঙতো কৰিব পাৰিব। আৰু ৰেজিষ্ট্ৰেশ্যন আপোনালোকে ডিটেইলছ যিখিনি বিচাৰে সেইখিনি কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যনৰ পাছত আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিব লাগিব, আৰু আপোনালোকক বিশেষকৈ আপোনালোকে যিখিনি ডকুমেণ্ট, ফটোগ্ৰাফ, ছিগনেচাৰ, ৰেলিভেণ্ট ডকুমেণ্টছ আপোনালোকে আপলোড কৰিব লাগিব, অনলাইন এপ্লিকেশ্যন, ফিজ দিব লাগিব, আৰু এইখিনি কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব। যিহেতু যথেষ্ট সংখ্যক পোষ্ট KVSৰ আণ্ডাৰত ওলাইছে, আমাৰ অসমৰো গুৱাহাটী, তিনিচুকীয়া বিভিন্ন ঠাইত পষ্টিং হ'ব। গতিকে আপোনালোকে যদি এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰে আৰু পৰীক্ষাৰ বাবে প্ৰস্তুতিও চলাব পাৰে। আজি ভিডিঅ'টোত আমি এইখিনি তথ্যই আপোনালোকৰ বাবে আগবঢ়াইছোঁ। যদি ভাল লাগিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।